Hello, my dear students. মই তোমালোকৰ মৰমৰ স্পোকেন ইংলিছৰ ছাৰ হেমন্ত ডেকা লৈ আহিছোঁ এটি নতুন প্ৰিপজিশ্যন আফটাৰ। আফটাৰ মানে হৈছে পিছত। ঠিক আছে, মই আৰম্ভ কৰিছোঁ। বিভিন্ন চেণ্টেন্সৰ জৰিয়তে দেখুৱাই দিম আফটাৰটো আমি কেনেকৈ ব্যৱহাৰ কৰিব পাৰোঁ। প্ৰথম চেণ্টেন্স, টেক দ্য মেডিচিন আফটাৰ লাঞ্চ। দৰৱটো তুমি লাঞ্চৰ পিছত ল'বা বা খাবা। মেডিচিন খালে টেক শব্দটো ব্যৱহাৰ কৰিলে বেছি ভাল, মনত ৰাখিবা, ইট নকবা। অ'কে, তো আই উইল কাম আফটাৰ 5:30। মই 5:30 বজাৰ পিছত আহিম। আই উইল কাম আফটাৰ 5:30 এনেকৈ ক'ব লাগিব। তাৰপিছত আছে আই উইল গ' দ্য ডে আফটাৰ টুমৰ'। মই অহা পৰহিলৈ যাম। আই উইল গ' দ্য ডে আফটাৰ টুমৰ', মই অহা পৰহিলৈ যাম, এনেকৈ ক'ব পাৰা। আৰু ক'ব পাৰা তাৰ পিছৰ চেণ্টেন্সত আহিছোঁ মই, আই উইল গ' দ্য উইক আফটাৰ নেক্সট। আই উইল গ' দ্য উইক আফটাৰ নেক্সট, মই অহা সপ্তাহৰ পিছৰ সপ্তাহত যাম। আই উইল গ' দ্য মান্থ আফটাৰ নেক্সট, অহা মাহৰ পিছৰ মাহত যাম। আই উইল গ' দ্য ইয়েৰ আফটাৰ নেক্সট, মই অহা বছৰৰ পিছৰ বছৰত যাম। এনেকৈ আমি ক'ব পাৰোঁ। আফটাৰ ইটিং ৰাইচ আই ৱেণ্ট টু বেড। আফটাৰ ইটিং ৰাইচ আই ৱেণ্ট টু বেড, ভাত খোৱাৰ পিছত মই শুবলৈ গৈছিলোঁ। এইখিনিতে এটা কথা মই কওঁ যে মই ধৰি লোৱা তুমি যদি ক'ব লাগে মই 10 বজাত শু, আই শ্লিপ নক'বা, কিন্তু আই গ' টু বেড এইটোহে ক'ব লাগে আচলতে। আই গ' টু বেড এট 10, মই 10 বজাত শুবলৈ যাওঁ, এইটোহে হ'ব লাগে আচলতে। তাৰপিছত আফটাৰ 2 hours হি কেম বেক। 2 ঘণ্টা পিছত সি ঘূৰি আহিছিলে। 2 ঘণ্টা পিছত, 2 দিন পিছত, 5 বছৰ পিছত, আফটাৰ 5 years, যিকোনো কথাই হ'ব পাৰে এনেকুৱা। তাৰ পিছৰ চেণ্টেন্সলৈ আহিছোঁ, ইট ৱাজ ৰেইনিং ডে আফটাৰ ডে। এইটো ইম্পৰ্টেণ্ট। ইট ৱাজ ৰেইনিং ডে আফটাৰ ডে, দিনৰ পিছত দিন ধৰি বৰষুণ দি আছিল। ঠিক সেইদৰে হ'ব পাৰে মাহৰ পিছত মাহ ধৰি, মান্থ আফটাৰ মান্থ, ইয়াৰ আফটাৰ ইয়াৰ, বছৰৰ পিছত বছৰ ধৰি, তেনেকুৱাকৈ আমি ক'ব পাৰোঁ। আৰু তাৰপিছত আহিব প্ৰব্লেমছ আৰ কামিং ওৱান আফটাৰ আনাডাৰ। সমস্যাবিলাক এটাৰ পিছত এটাকৈ আহি আছে, তেনেকুৱা হ'ব পাৰে। ওৱান আফটাৰ আনাডাৰ, এটাৰ পিছত এটাকৈ। দ্য পুলিচ আৰ আফটাৰ হিম। পুলিচে তাক ধৰিবলৈ বিচাৰি আছে। পুলিচে তাক ধৰিবলৈ বিচাৰি আছে, এনেকুৱা এটা চেণ্টেন্স হয়। আৰু কি হয়, হিজ নেম ৱাজ আফটাৰ মাইন। তাৰ নামটো মোৰ নামৰ পিছত আছিলে, তেনেকৈও আফটাৰ হয়। আৰু হ'ব পাৰে হি এট আফটাৰ মি, সি মোৰ পিছত খাইছিলে, তেনেকৈ ক'ব পৰা। আৰু শেষৰ চেণ্টেন্সটোলৈ আহিছোঁ, এয়া হৈছে আই উইল কল ইউ আফটাৰ দ্য মিটিং ইজ অ'ভাৰ। মিটিংখন শেষ হোৱাৰ পিছত মই তোমাক ফোন কৰিম, এনেকৈও ক'ব পাৰোঁ। আজিৰ ভিডিঅ'টোত ইমানেই। থেংক ইউ ছ' মাছ। লগ পাম পুনৰ। থেংক ইউ, বাই বাই।